নমস্কাৰ বন্ধুসকল, মোৰ নাম ঋষিকেশ নাথ, আপোনালোকে চাই আছে ফানিট্ৰিচি ইউটিউব চেনেল। বন্ধুসকল, গুৱাহাটী ইউনিভাৰ্চিটিয়ে যি থাৰ্ড ছেমিষ্টাৰৰ এক্সাম 26 তাৰিখৰ পৰা আৰম্ভ হ'ব, সেই থাৰ্ড ছেমিষ্টাৰৰ তেওঁলোকৰ যিবিলাক এডমিট কাৰ্ড, সেই এডমিট কাৰ্ডবিলাক দি দিছে। এই এডমিট কাৰ্ড কেনেদৰে ডাউনলোড কৰিব এই ভিডিঅ'ত সম্পূৰ্ণ তথ্য লাভ কৰিব। প্ৰথমতে গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইটলৈ যাওক। যোৱাৰ পিছত এবাৰ ইয়াৰ লিংকটো মই মোৰ এই ভিডিঅ'ৰ ডিচক্ৰিপশ্যনত দি দিম। এই লিংকটোত অহাৰ পিছত আপোনালোকে দেখা পাব এডমিট কাৰ্ড ডাউনলোড। সেই এডমিট কাৰ্ড ডাউনলোডত ক্লিক কৰক। এডমিট কাৰ্ড ডাউনলোডত ক্লিক কৰাৰ পিছতে আপোনালোকৰ যি ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছিল বা ৰোল নম্বৰ, যদি ৰোল নম্বৰ দিয়ে ৰোল নম্বৰত ক্লিক কৰি নিজৰ ৰোল নম্বৰটো দি দিব। যদি ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ দিয়ে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰত ক্লিক কৰি ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দি দিব। ৰোল নম্বৰত ক্লিক কৰি এতিয়া ৰোল নম্বৰটো ইয়াত দি আছোঁ। মই প্ৰথমতে মোৰ ৰোল নম্বৰটো ইয়াত টাইপ কৰোঁ। এইখিনি কৰাৰ পিছত নিজৰ ৰোল নম্বৰ আৰু ইয়াত যিটো কেপচাৰ আছে কেপচাৰটো দিয়াৰ পিছত ডাউনলোড এডমিট কাৰ্ড যিটো অপশ্যন আছে সেই ডাউনলোড এডমিট কাৰ্ডত ক্লিক কৰি দিয়ক। ডাউনলোড এডমিট কাৰ্ডত ক্লিক কৰাৰ লগে লগে যিখন এডমিট কাৰ্ড, সেই এডমিট কাৰ্ডখন ডাউনলোড হৈ যাব। ইয়াত খালি নেম অফ এক্সামিনেশ্যন BSc থাৰ্ড ছেমিষ্টাৰ হ'ব, বাকী ফাৰ্ষ্ট ছেমিষ্টাৰৰ দৰে একেই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, ৰোল নম্বৰ ছেম টু ছেমেই থাকিব। এতিয়া ইয়াত যিটো প্ৰিণ্ট অপশ্যন আছে প্ৰিণ্টটোত ক্লিক কৰিব লাগিব। প্ৰিণ্টটোত ক্লিক কৰাৰ পিছতে PDF হিচাপে এইটো ডাউনলোড হৈ যাব। ছেভ কৰিলে হ'ল। এতিয়া ছেভ কৰাৰ লগে লগে আপোনালোকৰ যিখন এডমিট কাৰ্ড, সেই এডমিট কাৰ্ডখন ডাউনলোড হৈ যাব। এনেদৰে নিজৰ নিজৰ যি এডমিট কাৰ্ড, সেই এডমিট কাৰ্ডখন ডাউনলোড কৰি লওক। পৰীক্ষাৰ সময়ত এইখন লাগিব আৰু এডমিট কাৰ্ডবিলাক ভালদৰে থৈ দিব, কাৰণ পিছলৈ এই এডমিট কাৰ্ডৰ যিটো লিংক, সেই লিংকটো বন্ধ হৈ যায়। আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে। যদি এতিয়ালৈকে মোৰ এই ফানিট্ৰিচি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি থওক। ধন্যবাদ।